Namaskar, Sunny Technology, YouTube channel, Dokokokolu, Moisani of Naluk, Hokoluke Punarber, Sagatam Zanesu, Dokokokol, Azihondi of Nalukor Babe, Bohukita, Gutapurno Kabar, Jugutu Hose, Gutekita Kabar, Abnalukor Babe, Bohute, Gutapurno, Hompurnoke, I take a video to Lopu skip no Koraki. Dokokokol, a delicate video to like Korama, please like Korea Mak Utkaita Koribo, Abnalukor, Etata like Yamak Videbonabole, Utkazogai, Logote delicate channel to subscribe Korne, Tolotokas into subscribe button so that I click Kori, subscribe Kori, side of Tokas to Bill Econ as a piece Kori, all option to click Kori by Kabar and Napahribo, in a card or regular cover of Mopatikibuli, Dokokokol, Ahok Azir Potom to Kabarale, Agbahu. দৰ্শকসকল এই মুহূৰ্তত আহি পৰিছে বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আজিৰ প্ৰথমটো খবৰে হৈছে এটা ডাঙৰ খবৰ হুল খাব শিক্ষানুষ্ঠান সিনেমা হল তাৰ লগতে বিনোদন পাৰ্ক আজিৰে পৰা হুল খাব শিক্ষানুষ্ঠান হুল খাব সিনেমা হলৰ লগতে বিনোদন পাৰ্ক কেবাখনো ৰাজ্যত আৰম্ভ আনলক প্ৰক্ৰিয়া মধ্যপ্ৰদেশত আজিৰে পৰা আৰম্ভ হ'ব একাদশ দাদক শ্ৰেণীৰ পাঠদান 50 শতাংশ ছাত্ৰ-ছাত্ৰীয়ে সপ্তাহত বিদ্যালয়ত দুটা দিন উপস্থিত থাকিব লাগিব ওড়িশাতো 50 শতাংশ ছাত্ৰ-ছাত্ৰীৰে দশম দাদক শ্ৰেণীৰ আৰম্ভ হ'ব পাঠদান দিল্লীতো আজিৰে পৰা আৰম্ভ আনলক প্ৰক্ৰিয়া 100 শতাংশ যাত্ৰীৰে চলিব মেট্ৰ তাৰ লগতে বাছ সেৱা 50 শতাংশ দৰ্শকৰে চলচ্চিত্ৰ গৃহখোলাৰ অনুমতি প্ৰদান কৰা হৈছে অৱশ্যে শিক্ষানুষ্ঠানসমূহ বন্ধ থাকিব দিল্লীত পঞ্জাৱতো 50 শতাংশ ছাত্ৰ-ছাত্ৰীৰে আৰম্ভ হ'ব দশম একাদশ আৰু দ্বাদশ শ্ৰেণীৰ পাঠদান কৰ্ণাটকতো আজিৰে পৰা মহাবিদ্যালয়সমূহ খোলাৰ সিদ্ধান্ত লোৱা হৈছে তাৰ লগতে গুজৰাটতো আজিৰে পৰা খুলিব বিদ্যালয় আৰম্ভ হ'ব নৱম দশম একাদশ দ্বাদশ শ্ৰেণীৰ পাঠদান আজিৰে পৰা খোল খাব শিক্ষানুষ্ঠান খোল খাব চিনেমা হলৰ লগতে বিনোদন পাৰ্ক ইয়াৰ লগতে দৰ্শকসকল দুই নম্বৰ খবৰটি হৈছে নিউ কোভিড এছঅপি কাইলৈ প্ৰকাশ পাব নতুন কোভিড এছঅপি সম্পূৰ্ণ কণ্টেইনমেণ্টত থকা পাঁচ জিলাৰ বাবে কি নতুন নিৰ্দেশনা প্ৰযোজ্য কৰা হৈছে মঙলবাৰে ৰাজ্য চৰকাৰে জাৰি কৰিব পাৰে নতুন কোভিড এছঅপি প্ৰকাশ পাবলগীয়া নতুন এছঅপি অনুসৰি বৰ্তমান সম্পূৰ্ণ কণ্টেইনমেণ্টত থকা পাঁচখন জিলা ক্ৰমে যোৰহাট লখিমপুৰ শোণিতপুৰ ডিব্ৰুগড় আৰু বিশ্বনাথ জিলাত আহিব পাৰে কিছু শিথিলতা কাইলৈ প্ৰকাশ পাবলগীয়া নতুন এছঅপি অহা বুধবাৰৰ পৰা কাৰ্যকৰী হ'ব ইফালে শনিবাৰ দিনটোত স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই জনোৱা মতে বৰ্তমান ৰাজ্যৰ কোভিড পৰিস্থিতি কিছু উন্নত হৈছে যদিও গুৱাহাটীৰ শেহতীয়া পৰিস্থিতিৰ সন্দৰ্ভত উদ্বিগ্ন ৰাজ্য চৰকাৰ আনহাতে ইতিমধ্যে স্বাস্থ্য বিভাগৰ ফালৰ পৰা ৰাজ্যসমূহৰ কৰোনা পৰিস্থিতিৰ প্ৰতিবেদন মুখ্যমন্ত্ৰীলৈ প্ৰেৰণ কৰা হৈছে আৰু সকলো দিশ চালি জাৰি চাই সিদ্ধান্ত গ্ৰহণ কৰিব মুখ্যমন্ত্ৰীয়ে শনিবাৰে এই কথা জনাই স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই কি থাকিব পাৰে নতুন এছঅপিত সম্পূৰ্ণ কণ্টেইনমেণ্টত থকা পাঁচখন জিলাত আহিব পাৰে শিথিলতা পাঁচখন জিলাত দুপৰীয়া বাৰ বজালৈ দোকান পোহাৰ খোলাৰ সম্ভাৱনা গুৱাহাটীত সন্ধিয়া ছয় বজালৈ খোলা থাকিব পাৰে দোকান পোহাৰ আন্তঃজিলা যাতায়াত বন্ধ থকাৰ সম্ভাৱনাই অধিক সম্পূৰ্ণ কণ্টেইনমেণ্ট জ'নত থকা জিলাসমূহত দুই বজাৰ পৰা কাৰ্ফিউ থাকিব আনহাতে যিসমূহ জিলাত কোভিড সংক্ৰমণ হ্ৰাস পাইছে সেই জিলাত থাকিব অধিক শিথিলতা আৰু ইয়াৰ লগতে দৰ্শকসকল তিনি নম্বৰ খবৰটি হৈছে ৰেচন কাৰ্ড হোল্ডাৰৰ বাবে জৰুৰী খবৰ কেৱল বিনামূলীয়া ৰেচনেই নহয় লাভ কৰিব এইসমূহ ডাঙৰ সুবিধা ৰেচন কাৰ্ড হোল্ডাৰৰ বাবে অত্যন্ত জৰুৰী খবৰ ৰেচন কাৰ্ডৰ জৰিয়তে বিনামূলীয়া ৰেচনৰ লগতে আন কি সুবিধা লাভ কৰিব পাৰি জানি লওক দেশৰ সকলো নাগৰিকৰ বাবে ই অতি গুৰুত্বপূৰ্ণ নথি পৰিচয় পত্ৰ হিচাপেও ব্যৱহাৰ কৰিব পাৰি চৰকাৰে কৰোণাকালত দৰিদ্ৰ লোকসকলক বিনামূলীয়া ৰেচন প্ৰদানৰ কথাও ঘোষণা কৰিছে চৰকাৰে নৱেম্বৰ মাহ পৰ্যন্ত দৰিদ্ৰ লোকসকলক বিনামূলীয়া ৰেচন দিয়াৰ কথা ঘোষণা কৰিছে এই আঁচনিৰ জৰিয়তে দেশৰ প্ৰায় 80 কোটি লোকে বিনামূলীয়া ৰেচন লাভ কৰিছে কৰোণা পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি দেশৰ দৰিদ্ৰ লোকসকলক 5 কেজি ৰেচন প্ৰদান কৰা হৈছে বিনামূলীয়া ৰেচনৰ উপৰিও এই কাৰ্ডখনে একাধিক লাভালাভ প্ৰদান কৰে আপুনি ঠিকনা প্ৰমাণ বা পৰিচয় পত্ৰ হিচাপে ব্যৱহাৰ কৰিব পৰা ৰেচন কাৰ্ড আপুনি এই কাৰ্ডখন বেংকৰ কাম কৰিবলৈ বা গেছৰ কানেকশ্যন লোৱাৰ সময়ত ব্যৱহাৰ কৰিব পাৰে এই কাৰ্ডখন ভোটাৰ আই ডি বা অন্যান্য নথিপত্ৰ আবেদন কৰাৰ বাবেও ব্যৱহাৰ কৰিব পাৰে যদি আপোনাৰ উপাৰ্জন 27,000 টকাতকৈ কম বা আপুনি দৰিদ্ৰতা ৰেখাৰ তলৰ তেন্তে ৰেচন কাৰ্ডৰ বাবে আবেদন কৰিব পাৰে তিনি প্ৰকাৰৰ ৰেচন কাৰ্ড আছে এ পি এল বি পি এল তাৰ লগতে এ এ ৱাই ৰেচন কাৰ্ডৰ বাবে অনলাইনৰ জৰিয়তেও আবেদন কৰিব পাৰে
ইয়ার বাবে আপনি রাজ্যিক খাদ্য বিভাগের ওয়েবসাইটলে যাব লাগিব। এতিয়া আপনি এপ্লাই অনলাইন ফর রেশন কার্ড লিঙ্কত ক্লিক করক। আধার কার্ড, ভোটার আইডি, পাসপোর্ট, স্বাস্থ্য কার্ড আদি রেশন কার্ড আবেদনের সময় ব্যবহার করব পাৰিব। রেশন কার্ড তৈয়ার করার বাবে 5-45 টাকা চার্জ লওয়া হয়। ফর্ম ফিল আপর পিছত আপনি ধন জমা করে আবেদন দাখিল করব লাগিব। ফিল্ড ভেরিফিকেশন হওয়ার পিছত তৈয়ার হব আপনার রেশন কার্ড। ইয়ার লগতে দর্শক সকল, 5 নম্বর খবরটি হয়েছে স্যালারি হাইক্স বাম্পার খবর। ভারতত ব্যাপক হারত বাহিব কর্মচারী দরমহা। করোনা সংক্রমণের ফলত চাকরি হেরুয়াইছে বহু লোকে, সেইদরে বহা নাই বহু কর্মচারী দরমহাও। বর্তমানের সময় বহু লোক ভয়ঙ্কর সমস্যাত পড়িছে, কিন্তু অহা বছরের পরিস্থিতি ভালকৈ আহিব বলে দাবি করেছে এক সমীক্ষায়। আগন্তুক বিত্তীয় বর্ষত বিভিন্ন প্রতিষ্ঠানত কর্মরত কর্মচারীর ব্যাপক হারত কর্মচারী দরমহা বৃদ্ধি করার সম্পর্কে চিন্তা চর্চা চলিছে। করোনা সংক্রমণের ফলত দেশের অর্থব্যবস্থার ব্যাপক ক্ষতি সাধন হয়েছে, বস্তুর দামে আকাশ স্পর্শ করেছে, ফলত আগন্তুক বছরের কর্মচারী দরমহা বৃদ্ধি হওয়ার সম্ভাবনা আছে। ই কমার্স, ফার্মাসিউটিক্যাল, তার লগতে আইটি আর অর্থনৈতিক পরিষেবার কর্মচারী দরমহা বহুয়ার সম্ভাবনা আছে। তার লগতে ইয়ার লগতে দর্শক সকল, 6 নম্বর খবরটি হয়েছে বিধায়কের পদত্যাগ করব নাকি অখিল গগৈ। কলে এয়া মোর বাবে উচিত স্থান নহয়। শিবসাগর বিধায়ক অখিল গগৈ করা এক মন্তব্যের পিছতে আচরিত হয়েছে রাইজর দলের নেতা সকল। এক সাক্ষাৎকারত গগৈ কয় যে বেশিদিন মই বিধায়ক হয়ে নাথাকো, কেনো মই ভাবো যে এয়া মোর বাবে উচিত স্থান নহয়, মই পদত্যাগ করব পারো। গগৈ লগতে কয় যে মোক বহুত নিয়ম আর অনিয়মের মাজত বান্ধি রাখিছে, বহু সাম্প্রদায়িক আর সমাজ বিরোধী কাম কাজের বিরুদ্ধে মাত মতা বা পদক্ষেপ গ্রহণ করাত মোক বাধা দিয়া হয়েছে। বিধায়ক হয়ে থাকাটো মোর বাবে অধিক নিরাশাজনক হবও ধরেছে। ইয়ার পিছতে অখিল গগৈ কয় যে অসম সরকার, কেন্দ্রীয় সরকার আর NIA পুনের গ্রেফতার করার বাবে একেলগে কাম করে আছে। তেওঁ কয় যে কেন্দ্রীয় গৃহমন্ত্রী, অসমৰ মুখ্যমন্ত্রী আর NIAই গ্রেফতার করার বাবে ষড়যন্ত্র রচিছে। নাগরিকত্ব সংশোধনী আইন সন্দর্ভত গগৈ কয় যে মই কৃষক মুক্তি সংগ্রাম সমিতি আর রাইজর দলের কেতিয়াও অসমত কা বলবধ হবলৈ নিদিও, তদুপরি অসমৰ জনসাধারণ হিমন্তৰ শাসনের পৰা সুরক্ষিত নহয় বলে গগৈ কয় যে হিমন্ত বিশ্ব শর্মাই সাম্প্রদায়িকতার মাজেৰে সমাজত হিংসা সৃষ্টি করব বিচাৰিছে, আমাক পরিপক্ক মুখ্যমন্ত্রী নালাগে। ইয়ার লগতে দর্শক সকল, 7 নম্বর খবরটি হয়েছে কর্ণাটক CM অর্থাৎ চিফ মিনিষ্টার। কর্ণাটকত প্রচণ্ড যুজবাগর, কোন হব কর্ণাটকর নতুন মুখ্যমন্ত্রী, সিংহাসনত দখলের দৌড়ত কোন কোন? সোমবারে কর্ণাটকর রাজনীতি দলে নতুন মুখ্যমন্ত্রী BS ইয়েদুরপ্পাই পদত্যাগ করার পিছত শাসনের বাকজরি কার হাতলে যাব তাকে লৈ রাজ্যখনত চলিছে ব্যাপক গুণাকথা। এই পর্যন্ত কোনো শীর্ষ নেতাই মন্তব্য করা নাই এই বিষয়ে, কিন্তু যি দুজনের নাম চর্চার শীর্ষত আছে তেওঁলোক হৈছে কেন্দ্রীয় মন্ত্রী প্রহ্লাদ যোশী আর BJP রাষ্ট্রীয় সাধারণ সম্পাদক CT ৰবি। কিন্তু সূত্রর মতে প্রহ্লাদ যোশীর সম্ভাবনাই অধিক। প্রহ্লাদ যোশী ব্রাহ্মণ সম্প্রদায়ের প্রতিনিধি আর সম্ভাবনায় এই মুহূর্তলৈ অধিক বলে জানিব দিছে রাজনৈতিক বিশ্লেষক সকলে। সে যদি হয় তেন্তে কর্ণাটকত 1988 পিছত প্রথম ব্রাহ্মণ মুখ্যমন্ত্রী হব। আনহাতে CT ৰবি মুখ্যমন্ত্রী হলে কর্ণাটকের দক্ষিণ অঞ্চলত BJP ভেটি অধিক শক্তিশালী করবা যাব। প্রহ্লাদ যোশীয়ে এই সম্পর্কত কোনো মন্তব্য করার বিরত আছে? ইতিমধ্যে তেওঁ কৈছে যে কেন্দ্রীয় নেতৃত্ব লব চূড়ান্ত সিদ্ধান্ত। উল্লেখ্য যে 2004 চনের ধারবার সংসদীয় সমষ্টির সাংসদ রূপে নির্বাচিত হয়ে আহিছে প্রহ্লাদ যোশী। 2012-2016 কর্ণাটকত BJP সভাপতিও আছিল। 2019 লোকসভা নির্বাচনত যোশীয়ে 2 লাখের অধিক ভোটের ব্যবধানত জয়লাভ করেছিল। যোশীর প্রধানমন্ত্রী নরেন্দ্র মোদীর সঙ্গে ঘনিষ্ঠতা আন এক কারণ হব মুখ্যমন্ত্রী হওয়ার পথত। জানিবপরা মতে RSS-এ পুনের লিঙ্গায়ত সম্প্রদায়ের প্রায় নতুন মুখ্যমন্ত্রী নির্বাচন করা বিচারে, যদিও BJP এইবার অনালিঙ্গায়ত কোনো এজনক মুখ্যমন্ত্রী হওয়াটো বিচারিছে। ইপিনে কর্ণাটকের রাজনীতির শক্তিশালী ভূমিকা লওয়া লিঙ্গায়ত সম্প্রদায়ের মুখ্যমন্ত্রী এডিরূপ্পাক পদত্যাগ করবলে বাধ্য করে BJP নেতৃত্বে ভুল করেছে বলে কব বিচারে একাংশ লোকে। ইয়ার লগতে দর্শক সকল, 8 নম্বর খবরটি হয়েছে প্রাথমিক বিদ্যালয় সমূহ খোলক, প্রথমে খোলক। করোনা মহামারীর প্রকোপ খামকতার মাজতে ICMR এই পরামর্শ।
COVID-19 মহামাৰীৰ প্ৰকোপ কিছু খামকটাৰ মাজতে ইণ্ডিয়ান কাউন্সিল ফৰ মেডিকেল ৰিসৰ্চ সমূহকৈ ICMR-এ পোনপ্ৰথমে প্ৰাথমিক বিদ্যালয় খোলাৰ পৰামৰ্শ প্ৰদান কৰিছে ICMR-ৰ মুৰব্বী ডাক্তৰ বলৰাম ভাৰ্গৱে উচ্চ মাধ্যমিক আৰু মাধ্যমিক বিদ্যালয়সমূহ খোলাৰ পূৰ্বে প্ৰাথমিক স্কুলসমূহ খোলাটো উচিত হ'ব বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য আগবঢ়ায় মঙলবাৰে এখন সংবাদমেল সম্বোধন কৰি ICMR-ৰ মুৰব্বীজনে কয় শিশুসকলে সচৰাচৰ ভাইৰেল ইনফেকশ্যন বেছি ভালকৈ প্ৰতিহিত কৰিব পাৰে সেয়েহে ভেকচিন প্ৰদান নকৰিলেও শিশুসকলক স্কুললৈ পঠিওৱাৰ পক্ষত স্থিতি স্পষ্ট কৰিছে ডাক্তৰ ভাৰ্গৱে অৱশ্যে খোলাৰ আগতে স্কুলৰ শিক্ষক কৰ্মচাৰী সকলোকে ভেকচিন প্ৰদান কৰি লোৱাটো অনিবাৰ্য বুলিও মন্তব্য কৰে ভাৰ্গৱে উল্লেখযোগ্য যে পৰিস্থিতি কিছু নিয়ন্ত্ৰণলৈ অহা যেন অনুভৱ কৰি দেশৰ একাধিক ৰাজ্যই স্কুল মহাবিদ্যালয় বিশ্ববিদ্যালয় খোলাৰ পৰিকল্পনা গ্ৰহণ কৰিছে আনহাতে ICMR-এ নিজাববীয়াকৈ কৰা চিৰো ছাৰ্ভেৰ ইতিমধ্যে ফলাফল ঘোষণা কৰিছে এই ছাৰ্ভেত শিশু আৰু কিশোৰ অন্তৰ্ভুক্ত হৈ আছিল ছাৰ্ভেত 67.6% লোকৰ শৰীৰত এণ্টিবডি পোৱা গৈছে শিশুৰ 6 বছৰৰ পৰা 9 বছৰৰ মাজত 57.2% মাজত এণ্টিবডি পোৱাৰ বিপৰীতে কিশোৰৰ 10 বছৰৰ পৰা 17 বছৰ 61.6% শৰীৰত এণ্টিবডি পোৱা গৈছে এই সমীক্ষা জুন জুলাই মাহত কৰা হৈছিল আৰু ইয়াত 2,892 শিশু আৰু 5,799 কিশোৰ অন্তৰ্ভুক্ত হৈ আছিল চিৰো ছাৰ্ভেত এণ্টিবডি থকা ব্যক্তিৰ পৰিসংখ্যা উলিওৱা হয় অৱশ্যে এতিয়াও 40 কোটি লোক প্ৰতিৰোধহীন হৈ আছে বুলিও সমীক্ষাৰ ফলাফলত প্ৰকাশ পাইছে সমীক্ষাত অংশগ্ৰহণ কৰিছিল 28,975 প্ৰাপ্তবয়স্ক লোকে দেশৰ 21খন ৰাজ্যৰ 17খন জিলাত ICMR-এ এই সমীক্ষা চলাইছিল দৰ্শকসকল আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰি ছাইডত থকা যিটো বেল আইকন আছে প্ৰেছ কৰি অল অপশ্যনটো ক্লিক কৰিব একেবাৰে নাপাহৰিব এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকিবলৈ দৰ্শকসকল আজিলৈ বাই বাই আকৌ এটা নেক্সট ভিডিঅ'ত লগ পাম জয় অসম জয় হিন্দ বন্দে মাতৰম